না কারিশমা কত গৈ আছো আমি বলুয়া বলুয়া আশা কৰো আপোনালোক সকলো ভালে আছে। তো আজি আমি যাম এটা জেগাত যত আমাৰ নেকি সার্ভে কৰিব কাৰণে আছে। সেই সার্ভেটো হৈছে পৰুৱা গাঁও। তো আমি তালৈকে যাও, আজি তাত মোৰ একেবাৰে লাষ্ট দিন হয়। তো এইটো আমাৰ ৰুম, ইয়াতে আমি আছো মিশন চাৰিআলি তেজপুৰ। তো আমি ইয়াৰ পৰা যাওঁ এতিয়া পৰুৱা গাঁওটো, দেন এটা আছে কৰিবলৈ কাম, তো সেইটো কৰি মেলি আহোঁগৈ। আৰু ফাইনেলি মানে আমি পালোহি য'ত আমাৰ কাম, মানে বিশেষকৈ মোৰ কাম আধা বাকী আছিল, দুটা হাউচ বাকী আছিলে, তাহাঁতৰ ঘৰত আহি উপস্থিত হ'লোঁ। তো ইয়াৰ পৰা মই কামটো ষ্টাৰ্ট কৰি দিওঁ, লাষ্ট এঘৰ আছে তাত কৰিমগৈ। তো এতিয়া ইয়াত কৰি লৈছোঁ। চাওকচোন আপোনালোকে কল পাইছোঁ, নিজৰ ঘৰৰ কল হয় একেবাৰে। আমি এটা গাঁৱত আহিছিলোঁ চাৰ্ভে কৰিবৰ কাৰণে, পৰুৱা গাঁও তেজপুৰ এইফালে। আৰু যোৱাকালিও আমাক এঘৰ দিছে, মোক মানে চাহ দিছে, আৰু এইখিনি আজি কল দিছে। তো ভাল লাগিছে, এনেকৈ ইমান ভাল মানে ৰেছপঞ্চ পাইছোঁ। আৰু মই মানে আপোনালোকক এটা বস্তু দেখাম হা, আপোনালোকে নিশ্চয় দেখিলে চিনি পাব। আগতে আমি এইটো বস্তু খেলিছোঁ সৰুতে, তো তাহাঁতি খেলি আছে, এইটো কাৰণে ভাবিলোঁ যে আপোনালোকক অকণমান দেখুৱাই দিওঁ বুলি। কি বনাইছা এইবোৰ? ভাত বনাইছা? চব্জি বনাইছা? কি চব্জি বনাইছা? আচ্ছা আচ্ছা, খাবা নেকি? খাবা? আমাক দিবা নাই খাবলৈ? দিবা? ক'ত দিবা? অঁ, থালখন কোনখন? এইটো আৰু অঁ তাত আছে একেবাৰে। আচ্ছা আচ্ছা, আজি আমি ইয়াতে খাম ন? তোমালোক ক'ত খাবা? থালতে খাবা? আৰু তুমি কি বনাইছা? তুমি কি বনাইছা? অঁ, তোমাক সহায় কৰি দিছে ন অলপ চলপ? এইবোৰ আগতে আমিও খেলিছিলোঁ যেতিয়া সৰু আছিলোঁ যে। অঁ ডিম বনাবা? কোনবোৰ ডিম? আচ্ছা আচ্ছা আচ্ছা, চাওঁ কিহৰ ডিম হয়, হাঁহৰ নে মুৰ্গী? মুৰ্গী? মুৰ্গীটো কোনফালে আছে এতিয়া, চৰিবলৈ গ'ল? আচ্ছা, তোমালোক বনাই থাকা দেই, হ'লে আমাক দিবা দেই। তোমালোকৰ নামকেইটা কোৱা আকৌ। ঋতিকা তোমাৰ নাম, আৰু তোমাৰ নাম পিহু। আচ্ছা, স্কুল যোৱা ন? যোৱা যোৱা? কোনটো ক্লাছত পঢ়ি আছা? অঁ সেইটো ক্লাছত, সেইটো স্কুলহে। কোনটো শ্ৰেণীত? প্ৰথম শ্ৰেণী, দ্বিতীয় শ্ৰেণী, অংগনাবাদী? দুইজনী? তোমালোক দুজনী বাই ভনী? কোনজনী ডাঙৰ, ঋতিকা ডাঙৰ নে তুমি ডাঙৰ? কোনটো বড়ো হয়? অঁ তুমি। এই পিহু বুলি ক'লে, ঋতিকাই কৈছে মই। তোমালোক বনাই থাকা দেই, আমাক দিবা দেই হ'লে মানে। আচ্ছা, তো মানে এতিয়া আমাৰ খানা আহি ৰেডি হ'ল হা, দেখাইছে তাহাঁতি আমাক বনোৱা খানা দিছে খাবৰ কাৰণে। মুচপিৰা লোৱা তোমাৰ খানা এইটো, অঁ চাবা দেই, এইটো গছকি নিদিবা। আৰু মোৰ খানা আছে নহয়, দেখুৱাই দিছোঁ আৰু দেই আপোনালোকক, এইখিনি এইখিনি বস্তু চাওক। কি হয়, কি খানা বনাইছা? কি খানা বনাইছা? এইটো খানা কি কি আছে ইয়াত? চব্জি, দাইল আৰু আলু ভাত। আচ্ছা, আৰু আমাক মানে পানীও দিছে দেই খাবৰ কাৰণে। এইটো বস্তু একদম তাই ৰেডি হৈ আছে। আহা, পিহু পিহু আৰু ঋতিকা না, এফালে হাঁহ চলে হাঁহ হাঁহ কওক। আহা এফালে হাঁহ, ফটোটো পাছত মাৰিম দেই। এয়া হৈছে ঋতিকা, ঋতিকা আৰু পিহু আমাৰ কাৰণে খানা বনাইছিলে। মস্পিৰা কেনেকুৱা লাগিছে? আৰু এই গাঁওখনত আহি কেনেকুৱা লাগিলে? বহুত ভাল লাগিলে, একচুৱেলি ভাল লাগিলে, মানুহখিনি ভাল পালোঁ পুৰা, মানে ভালকৈ দিছে। আৰু আমাক খাবৰ কাৰণে দেখুৱাইছোঁ ন, কল চল চল দি দিছে, কালি আকৌ চাহ দিছে, অঁ কালি চাহ দিছে, ৰেছপঞ্চ কৰিছে আৰু, সেইটো কাৰণে ভাল লাগিছে। আমাক কেনেকুৱা লাগিছে, ভাল লাগিছে নে বেয়া লাগিছে? অঁ আমাক ভাল লাগিছে বুলি কৈছে। আহা আহা, তুমিও আহা। আৰু এটা আছে দেখুৱাই দিছোঁ, মানে এজনী হয়, তোমাৰ নামটো কৈ দিয়া আকৌ। পিহু আৰু ঋতিকা, তোমালোক দুজনী টুইনছ নহয় নহয়, যুঁজা নেকি নহয় ন? হয়। আচ্ছা, আমি এতিয়া ফটো এটা উঠিম দেই, এইটো ভিডিঅ' হৈ আছিলে, হ'ব? ঠিক আছে, আমি এতিয়া আগত এটা চেলফি উঠি লওঁ।
তো এতিয়া আমি এই ঘৰৰ পৰা ওলালো লাষ্ট আৰু এটা ঘৰ বাকী আছে তাত যাও কিন্তু বহুত মিস কৰিম গাঁও মানুহবিলাকক খুব ভাল লাগিলে আমাক তো কল চল সব দি পঠাইছে আৰু এটা গৈ থাকো লাষ্ট আছে কাৰণ আমাক মানে সার্ভেটোৰ কাৰণে দুদিন দিয়া হৈছিলে মোৰ তিনিদিন লাগি গৈছে এটা গৈ আছো লাষ্ট এঘৰ এটো কৰি মেলি যাওঁ আৰু দেখো দেখো একবাৰ হয় নেকি অঁ অঁ চাইছিলো মই এইটো ইমান গৰম গৰম অঁ দে দে লগৰজনীক বোলে একদম হেৰি কৰিব লাগে এটা ৰিলছ বনাই দিব লাগে চাহ বাগানত লাগে দেই চাহ বাগান মানে কেতিয়াও দেখা নাই তাই একচুৱেলি এইটো কাৰণে অঁ মস্পিৰা তাই চাহ বাগান কেতিয়াবা দেখি পাইছ সেইটো কাৰণে তাইক বনাই দিব লাগে আমিতো দেখি থকা মানুহ আৰু যাওঁ ইয়াত এখন অংগনবাদী চেণ্টাৰ আছিলে ৰদত কাম কৰি কৰি উপায় নাই যিহেতু প্ৰজেক্টটো কৰিব দিছে কৰিব আহিছোঁ সেইকাৰণে গৈ আছোঁ কৰোঁ ভালকৈ কামবিলাক বাট বহুত মানে ভাল লাগিলে মানুহবিলাকৰ ৰেছপঞ্চ পাই মেলি হে গাইজ ফাইনেলি মই দেখাম আপোনালোকক বাগানখন তাই মানে বাগানখন দেখি ইমানে কি হয় আপ্লুত নেকি তুমি মানে একদম মনমোহা হেৰি হৈ গৈছে ক'ব নোৱাৰা হৈ গৈছে তুমি বাগানৰ মাজত কি ক'ব গৈ আছা সঁচা কথা কোৱা একদম সঁচা কথা কোৱা নাই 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 বাগানৰ মাজত তুমি ৰিলছ বনাব গৈছা কি মিছা কথা কৈছে আৰু মোক শিকায়ো দিছে দেই এনেকৈ এনেকৈ ধৰিব বুলি যেন মই একেবাৰে ৰিলছ বনাব নাজানোৱে আৰু বাইদেউ চাওঁ দিয়া বনাই দিওঁ অঁ মোৰ হাতখন চক অলৰেডি বুকড হৈ আছে হাতখনত সেয়া পেলাই দিছে ৰিলছ বনাবৰ কাৰণে ৰদটো কিন্তু বহুত বেছি দেই ইয়াত গৰমো বেছি পৰিছে আচ্ছা থ' থ মানে ইমানে বেয়া তই আচ্ছা হ্যাপি হ্যাপি বিস্কিট না আচ্ছা আচ্ছা চাই পেয়েঙ্গি তুমি পেও কি চাই আন্দার আয়ে